মই এতিয়া আছো আপোনাৰ নলবাৰী জিলাৰ মাজনী মৌজাৰ অন্তৰ্গত বৰছৰীয়া গাঁৱত। মই বৰছৰীয়া গাঁৱত এজন আইতাৰ ঘৰলৈ আহিছোঁ। মানে আইতা এজনী অকলে থাকে ইয়াত। আইতাৰ মানে আৰ্থিক অৱস্থা আৰু আইতাৰ পৰিৱেশটো মই আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ মনতে। এইজনে আইতা, মই এখেতৰ ঘৰলৈ আহিছোঁ আজি। এতিয়া মই আইতাৰ ঘৰৰ ভিতৰলৈ সোমাই যাম আৰু আইতাৰ পৰিৱেশটো আপোনালোকক দেখুৱাম, চাই থাকক। এইটো ঘৰতে আইতা থাকে। সঁচাকৈ বৰ দুখ লগা পৰিৱেশ। এই দেখিছি না আইতাৰ পৰিৱেশটো, এইটো আইতা আছে এইটো। এ চাক আইতা কেনেকৈ ভঙা চিঙা ঘৰটোতে বাস কৰি আছে আইতাই। এই আইতাই মোক ঘৰৰ ভিতৰলৈ সোমাই নিব, আইতাৰ পৰিৱেশটো দেখুৱাব। আইতা তলা লগাই থৈ দিছে, ইয়াত আইতা অকলে থাকে। আইতা অকণমান ফুৰিবলৈ গৈছিল বোলে। এয়া মই আইতাৰ ঘৰৰ ভিতৰলৈ সোমাই আহিছোঁ। এইটো আইতাৰ ঘৰৰ পৰিৱেশ। আকৌ নাই ঘৰ, বিচনা চিচনা বেয়া, এই পানী উঠি ভাঙি এখনমান পানী। মই নক'লেও আপোনালোকে দেখিছে আইতাৰ পৰিৱেশটো, থকা পৰিৱেশটো। এইটো পৰিৱেশত আইতাই বাস কৰি আছে। সঁচাকৈ বৰ দুখ লগা পৰিৱেশ। দুটামান আলু, এটা দুটামান ৰহুন আৰু পিঁয়াজ, এই চাওক এফালা পিঁয়াজ আৰু এই বটলটোত অকণমান চাউল আছে। ফুল বটলো নাই, আধা বটল চাউল আছে। এই আধা বটল চাউলেৰে তেওঁ কেনেকৈ চলিব সঁচাকৈ ভাবি মোৰ মনটো ডাঙৰ খাই উঠিছে। এই ইয়াত দেখিছোঁ এই ঠোঙা এটা, ঠোঙা এটাত অলপমান তেল আছে, তেল আছে, তেল, মিঠাতেল আছে ইয়াত। কিমান দিন চলে এই মিঠাতেলেৰে মইতো ক'ব নোৱাৰিম। আইতাই কৈছে এইখিনি তেলেৰে মন্দিৰত চাকিও জ্বলাব। শুনিছেনে কি কৈ আছে তেখেতে? শুনিছেনে আইতাই কি কৈ আছে? চলা মিলাত ওচৰৰ পাজৰৰ মানুহে সহায় কৰেনে? ভাজিয়াটোৱে অলপ দে, ভাজিয়াটো নহ'লে মোৰ মৰা নাই পাৰা চোতাল, ভাজিয়াটোৱে অলপ মৰম কৰে। মই শুনামতে চৰকাৰৰ ফালৰ পৰা এটা তেওঁ ঘৰো পোৱা নাই। তেওঁ কৈছে যে এটা তেওঁ বৃদ্ধ পেঞ্চন পায়, মায়েকত মাত্ৰ 250 টকা পায়। সেই 250 টকাৰে তেওঁ কেনেকৈ চলিব? আইতাই কোৱা মতে ৰেচন কাৰ্ডৰ চাউলকেইটাও তেওঁ পায় 1 পাল্লা। আইতাই কৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা, যিটো মানে গৃহ মানে গৰীবসকলক প্ৰদান কৰা হয়, সেই ঘৰটোও তেখেতে পোৱা নাই। চৰকাৰখনে যদি এনেকুৱা এজন মানুহক সহায় নকৰে তেনেহ'লে কাক কৰিব? এই আইতাজনৰ এই ঘৰৰ দুৰৱস্থাটো দেখিছেনে? আইতা, পৰিয়ালত কোন কোন আছিল আগতে? আমাৰ পৰিয়াল নাই, হে আচলি দুটা আৰু বুঢ়াটো মই দুয়ো আছিলোঁ। আইতাই কৈছে তেওঁ ল'ৰা এজন আছিল, ছোৱালী এজনী আছিল। মানে কি ল'ৰাটো? ল'ৰাটো সৰু, 3 দিন হৈছিল। 3 দিনতে ঢুকাইছে? অঁ ঢুকাইছিল। ছোৱালীজনী? ছোৱালীটো 8 বছৰ হৈছিল, 8 বছৰ হৈছিল। মানে ছোৱালীজনী 8 বছৰ ঢুকাইছে? অঁ ঢুকাইছিল। আইতাই কৈছে তেওঁ ল'ৰা এজন আছিল আৰু ছোৱালী এজনী আছিল। ল'ৰাজন 3 দিনত ঢুকাইছে, মানে জন্ম পোৱাৰ 3 দিন পিছতে ঢুকাইছে, আৰু ছোৱালী এজনী আছিল, ছোৱালীজনী আপোনাৰ 8 বছৰত ঢুকাইছে। আচ্ছা, সেই ল'ৰা ছোৱালী দুটাৰ পিছত আৰু মানে কোনো নাই? নাই, তেখেত আছিল। তেখেত ঢুকোৱাৰ কিমান বছৰ হ'ল? 2 বছৰ 9 মাহ হ'ল। 2 বছৰ 9 মাহ। এতিয়া আইতা একেবাৰে অকলশৰীয়া। আইতাৰ জীৱনত মানে পৰিয়াল বুলিবলৈ কোনো নাই, আইতায়ে অকলে এনেকৈ আইতাই চলি আছে। কেতিয়াবা খাব পায়, কেতিয়াবা নাপায়ো, তেনেকৈ চলে। কেতিয়াবা আইতা কোৱা মতে ওচৰৰ এজন ভতিজা আছে, ভতিজাজনে চাই, ভতিজাজনে নাচালে হয়তো আইতাৰ জীৱনটো অলপ কষ্টকৰ হ'ল হয়।
মই এই হিচাপতে আমাৰ চৰকাৰখনক অকণমান অনুৰোধ কৰিম এই আইতাৰ বিষয়ে যেন অকণমান চকু মেলি চাই। আইতা, এই হিচাপতে তুমি চৰকাৰক কি কবা তোমাৰ মনৰ কথা? মোক কেনাই যদি অলপ সহায় কৰে মই ভাল পাম। বাপে বুঢ়া মানুহ, সেই ঘৰটো বতাহ বাহু আহিব লাগছি, ঘৰটো যদি মোক ভাল কৰি দিয়ে আৰু অলপ টকা পইচা মোক যদি দিয়ে, ঘৰটো যদি দিয়ে। মোৰ পায়খানাও নাই বাপে, মোক পায়খানাটোও দিয়া নাই। আইতা এখন বিচনাত থাকে, এই দেখিছেনে আইতাৰ বিচনাৰ পৰিৱেশটো? এই বিচনাখনৰ কাষতে এই আইতাৰ এইটো পাকঘৰ, মানে পাকঘৰ বুলি ক'ব নোৱাৰি ঠিক। ইয়াতে ৰান্ধি বাৰিষা এইবোৰ ৰান্ধি বাঢ়ি খোৱা বাচন এইবোৰ দেখিছেনে আপোনালোকে? সঁচাকৈ বহুত দুখময় পৰিৱেশ, ঘৰটো পৰিৱেশ আৰু মই কি ক'ম, আপোনালোকে চায়েই আছে। মোৰ ক'বলগীয়া একো নাই, এই ভঙা পজাত এটা তেনেকৈ অকলেই জীয়াই আছে আইতাই। এই আইতাজনীৰ ঘৰ আপোনাৰ নলবাৰী জিলাৰ বাজনী মৌজাৰ অন্তৰ্গত বৰচৰীয়া গাঁৱত আইতাজনীৰ ঘৰ। আইতাজনী ঘৰৰ ওচৰত এখন শিৱৰ থান আছে। কোনোবা অসদাসয় ব্যক্তিয়ে যদি আইতাজনী অকণমান সহায়ৰ হাত আগবঢ়াব বিচাৰে তেনেহ'লে আইতাজনীৰ ওচৰলৈ আহিব পাৰে, আহি আইতাক অকণমান সহায় কৰিব পাৰে, আইতাৰ মুখত হাঁহি বিৰিঙাই তুলিব পাৰে আপোনালোকে, আৰু আপোনালোকৰ ভালো লাগিব। এনেকুৱা এজন ব্যক্তিক অকণমান সহায়ৰ হাত আগবঢ়ালে নিজৰ নিজৰ মনটোৱে সুখী সুখী অনুভৱ কৰিব পাৰিব। কেনেকৈ জীয়াই আছে আইতাৰ এই পৰিৱেশত, কোনোবাই আগবাঢ়ি আহক, আইতাক অকণমান সহায়ৰ হাত আগবঢ়াওক। ইয়াত আইতা অকলে থাকে, এইটোৱে আইতাৰ পৰিৱেশ। নাই যেতিয়া স্বাধীন কৰে তেতিয়াই মই সৰু শিশু ক'ব পাৰোঁ বাপে। মহাত্মা গান্ধীৰ কথা জানে আইতাই? চব জানো মই, তেতিয়া ৰাজত্ব কৰা কথাটো গোটেই জানো বাপে। মই জৱাহৰলাল নেহৰুত মই ৰাজস্ব কৰা কথা ক'ব পাৰোঁ, ইন্দিৰা গান্ধী ৰাজস্ব কৰা কথা ক'ব পাৰোঁ। জৱাহৰলাল নেহৰুৰ কথা কৈছে আইতাই, ইন্দিৰা গান্ধীৰ ৰাজত্বৰ কথা কৈছে আইতাই, তেতিয়াৰ পৰাও আইতাই কোনো সাহায্য পোৱা নাই, তেতিয়াৰ দিনৰ পৰা ইন্দিৰা গান্ধী জৱাহৰলাল নেহৰু দিনৰ কথা কৈছে আইতাই, তেতিয়াৰ পৰা জানেই, তেতিয়াৰ পৰাই আইতা কোনো মানে সাহায্য পোৱা নাই, বৰ্তমান সময়লৈকে কোনো সাহায্য পোৱা নাই। এইটো বৰ লাজৰ কথা, বৰ লাজৰ কথা। এই এনেকুৱা ভাৰত স্বাধীন হোৱাৰ কথা আইতাই জানে, ভাৰত স্বাধীন হোৱাৰ কথা আইতাই জানে। জানো বাপে, মই জানো, মই দেখা পাইছো বাপে। কি কৈছে আইতাই? দেখা পাইছে ভাৰত স্বাধীন হোৱা, দেখা পাইছো ভাৰত স্বাধীন হোৱাৰ কথাটো আইতাই দেখা পাইছে, দেখা পাইছো বাপে, জানো। তেতিয়াৰ দিনৰ পৰা আইতাই এনেকুৱা এটা পৰিৱেশত জীয়াই আছে, কিন্তু আজিলৈকে তেখেতক কোনো চৰকাৰী চৰকাৰী সাহায্য ভালকৈ প্ৰদান কৰা নাই। তেখেতক যে এটা মানে প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ প্ৰদান কৰিব লাগে, এতিয়ালৈকে সেই গৃহটো তেখেতক প্ৰদান কৰা নাই। শুনিলে নে তেখেতৰ মুখেৰে? ইয়াতকে আৰু কি ক'ব আৰু? আইতাই কৈ আছে যিখিনি জানো সেইখিনি কৈ আছে, শুনিলে আপোনালোকে? এতিয়া মই অলপ চৰকাৰক মই সহায় খুজিছো, বাপাহঁত মোক অলপ সহায় দিয়া, মই বহু কষ্ট হৈছে, মোৰ খাৱা লোৱাৰ কষ্ট, টকা পইচাৰ অভাৱ মোৰ একো নাই বাপে। এই ভাঙা ঘৰটোত মই অকলে কাটে আছো, বাপাহঁত মোক সহায় খুজিছো, মই অলপ সহায় দি বাপা কাবাই কৰিছো কণ্ঠক। আইতাই মোক মৰমতে এডাল থাকা জাপ মানে থাকা দিব বিচাৰিছে, এই চাওক আইতাই মোক বান্ধি দিব। ভগৱান আছে, মোৰ তাতে বাবা আছে, বাবা আছে মৰমতে এডাল থাকা বান্ধি দিছে আইতাই। চলবা নল্লো হয় বাপে, যদি মোক বাবাই নাথকিলে মই চলবা নল্লো হয়, মোক বাবাই ৰাখি থৈ দিছে ভাঙা বিচনাখনত, ঘৰ দুৱাৰ নাই, উৰে বতাহে নিছি, বানপানী উঠছি, চব একো পোৱা নাই, মই মাত্ৰ হওক চৰকাৰে দিছিল এক কেজি চাউল,
আৰু আকবা দালি দুই আঙুল তিয়াল এইখিনি দিছে সহায় কৰিছোঁ এখনি পাইছোঁ আৰু আকৌ নাই বাপে বাপে হাত মই কৈছোঁ মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম আইতা ভালে কুশলে থাকক ফাইনেলি মই আইতাৰ ঘৰৰ পৰা যাব ওলালোঁ এতিয়া আৰু বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো আজির এই ভিডিওটোয় ব্লগটো ইমানতে সমাপ্ত করিলো বাই।